বন্ধু বান্ধৱীসকল, মায়ুচ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি চাওঁ আহক চিৰাং জিলাৰ পাণবাৰীত অৱস্থিত কালী মন্দিৰ, যিটো অত্যন্ত সুন্দৰ এটা মন্দিৰ। আপোনালোকে চালে হয়তো বুজি পাব যে অসমত তেনেকুৱা এটা সুন্দৰ মন্দিৰ আছে, আৰু এই মন্দিৰটো উৰিষ্যাৰ খনিগৰাকী নিৰ্মাণ কৰিছিলেহি আমি জানিবলৈ পোৱা মতে। আৰু এই মন্দিৰটো নিৰ্মাণ কৰোঁতে আনুমানিক 2,07,00,000 টকা খৰচ হৈছিল। আমি এতিয়া চাওঁ আহক মন্দিৰটোৰ ভিতৰভাগ। কাৰিকৰ ক'ত আছে, ক'ত আছিল কাৰিকৰ? উৰিষ্যাৰ ন? উৰিষ্যাৰ পৰা আহি বনাইছে ইয়াতে। ধুনীয়া বনাইছে। ইয়াৰ মানে গোটেই আৰ্টবিলাকে উৰিষ্যাৰ ন? উৰিষ্যা হেৰি ইয়াৰ গোটেই কাম উৰিষ্যাৰ বনাই, আৰু এইবিলাকো মানে উৰিষ্যাৰ ফালৰ হেৰিবিলাক ডিজাইনটো মানে আৰু চাউথৰ ডিজাইন, চাউথ ইণ্ডিয়াৰ। অসমতো নাই, নৰ্থ বেংগলতো নাই, ৱেষ্ট বেংগলতো নাই, দিল্লী বম্বেতো নাই। এনেকুৱা আমাৰ অসমৰ এনেকুৱা কোনো ঠাই নাই যে এই মন্দিৰত অহা নাই। নৰ্থ বেংগলৰ এনেকুৱা কোনো ঠাই নাই যাহা নাই, ৱেষ্ট বেংগলৰ পুৰা মানুহ আহিছে, দিল্লী বম্বে হাৰিয়ানা পাঞ্জাব তাৰ পৰা মানুহ আহি এই মন্দিৰ চাবা, ইমান কষ্ট কৰি আহি আহি এই বৰপেটা ৰোডত থাকে লজত, বৰপেটা ৰোড বৰপেটা ৰোডত থাকে, ৰাতিটো থাকি পাঁচদিনাখন পুৱাতে বা দুপৰীয়া নহয় ৰোদৰ কাৰণে নহয়।
রোদ আর বরফুণ নামানি। তারমানে মূল কথা হল কি পূজার বাজার মানুষ হোক মানে ব্যবসার মানে ব্যস্ত হইয়া মানে আহিয়ে থাকে আর গোটে মিজোরাম এই দুটা মানে শ্রেণীর বিভাগ মানুষ পাওয়া নাই।